নাচনী ধুনিয়া লগা আর যে ধুনিয়া মুগাড়ি হামে খেলা দেখি মোৰ গাবলে মনে যাই বগরে গান নয় থাকি বতরি জানোই জানাচনী ধুনিয়া মৰম লগাও নমস্কাৰ স্বাগতম জনাইছোঁ ইউটিউব চেনেল এলোট পল চুলিয়ালৈ আছো দুলীয়াজান ৰূপহী গাঁও আৰু মোৰ লগত আছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী লাটুমণি ৰাজকোঁৰ স্বাগতম জনাইছোঁ আজি আহি আহি আপোনাৰ গাঁৱত উপস্থিত হ'লোঁ আহি তাকে স্বাগতম জনাইছোঁ মোৰ গাঁও শুনিলে কোঁৱৰ গাঁও হয় হয় খুব ভাল লাগিছে আৰু খুব ধুনীয়া পৰিৱেশ একদম যিহেতু লকডাউন সকলোৱে গম পায় দুটা বছৰতো কোনো ধৰণৰ অনুষ্ঠান নাই আৰু বৰ্তমান ইয়াতেই মাছৰ উৎপাদনতে ব্যস্ত থকা গৈছে ফিছাৰী খেতি বাতি এনেকৈ ব্যস্ত থকা গৈছে আৰু পিছফালে পৰিৱেশ দেখি দেখিছে অলপ পিছত মাছ মাৰিম আমি সেয়াও আপোনালোকে দেখিব বেলেগ এটা ভিডিঅ'ত গোটেই কথা পাতিম যি নহওক ভাল লাগিছে আজি বহুদিনৰ পিছত পালোঁ প্ৰথমতে অকণমান চিনাকীৰ পৰা আৰম্ভ হ'ল কিন্তু প্ৰথমতে মই এটা কথা সুধিবলৈ বিচাৰিছোঁ আপোনাক মাজতে এইটো অকণমান চৰ্চা হৈছিলে ছচিয়েল মিডিয়াৰ যোগেদি ভিগু কাশ্যপৰ সৈতে কিবা সংঘাত হৈছে নেকি নাই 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 আচলতে ভিগুৰ লগত মই যোৱাকাইলৈ কথা পাতিছোঁ আচলতে মানে কিয় তেনেকৈ ভাবিলে নাজানো তাৰমানে লকডাউনে আমাক আচলতে দূৰ কৰি কথা দূৰ কৰি হয় দুটা বছৰেতো ঘৰত বহি থকা নিচিনাই হৈছে আমাৰ গতিকে আমাৰ একোৱে একোৱে সংঘাত নাই মই তাৰ বিয়ালৈও গৈছোঁ মই বিয়াত দুদিন তিনিদিনকৈ আছোঁগৈ তাত আৰু তাৰ তাৰপিছৰ পৰাতো আকৌ বন্ধই হৈ থাকিলে গতিকে একোৱেই নাই একো সংঘাটেই নাই মই তোমাৰ জৰিয়তে জনাব বিচাৰিছোঁ গতিকে সকলোৱে গম পালে কাৰণ বহুতে তাৰমানে ছ'চিয়েল মিডিয়াত বিভিন্ন খবৰ উলিয়াই থাকেতো গতিকে আজি মই একদম ক্লিয়াৰ কৰি দিছোঁ খুব ধুনীয়া এটা সম্পৰ্ক খুব ধুনীয়াকৈ চলি আছে আৰম্ভ কৰিছোঁ আপোনাৰ জন্ম ক'ত কেতিয়া মোৰ জন্ম এতিয়া আমি য'ত আছোঁ এয়া মোৰ ৰূপহী কোঁৱৰগাঁও কোঁৱৰগাঁও ইয়াৰ পৰা দহ কিলোমিটাৰ দুলীয়া জানো ত' মোৰ জন্ম দুলীয়াজানত হয় দলীয়ানত জন্ম দলিয় জন্ম দলীয়ানত হ'লেও কিন্তু মোৰ শৈশৱ মই যৌৱন মই পাৰ কৰিছোঁ ইয়াতে গতিকে মই হয়তো মোৰ অহা যোৱে চলি থাকে কিন্তু মই গোটেই বস্তুখিনি তেনেকুৱা এটা শিক্ষা শিক্ষা মূল দুলিয়াজান প্রথম মূল প্রথম এল পি স্কুল মূল গেস্ট কোম্পানি প্রাথমিক বিদ্যালয় তারপরপর পঞ্চমানের পর হায়ার সেকেন্ডের অল ইন্ডিয়া হায়ার সেকেন্ডেরি স্কুল দুলিয়াজান খুব ধুমিয়া ঘর কোন আছে আর যদি নাম দিয়ে দেউতা ঢুকাইছে মানে বহুবার আগতেও কোথাও মোটে সরু হয়ে থাকো ক্লাস সিক্স থাকোতে দেউতা ঢুকাইছে বর্তমান মা আছে মা হমমাই রাজকুয় আর মোর পত্নী জুড় বরা রাজকুঁয়ার আর মোট এজন ছোলী খেমডেঙ্কন রাজকুঁয় আর মূর ডাঙর দাদা হিমান্ত রাজকুঁড় আর বৌ জুনমণি রাজকুঁড় আর মূর ভতিজি এজনী আছে আইসেং রাজুঁয় আপনার গান গায় ছায় চেষ্টা এটা হয় আর মানে ভাবিছিলো আজি এই অনুষ্ঠান যদি ভাল কিন্তু পৰৱৰ্তী পরবর্তী পর্যায়ত চেষ্টা করি বাপেক জিয়ক একেলগে বহাবলে খুব ধুন গান গাব তেতিয়া আপনারা শুনিব বেয়া অভ্যাস কি আছে আপনার বেয়া অভ্যাস মানে রাইজে কয় রাইজে কয় আসলে কি হেতু আমার পরম্পরাগত মই অলপ ৰহি পানী এইবোৰ খাওঁ এইটো পৰম্পৰাগত পৰম্পৰাগত সেইটো খোৱাৰ কাৰণে কিছু কিছু বেয়া বুলিও কয় কিন্তু মই বেয়া বুলি নাভাবোঁ যিহেতু আমাৰ পৰম্পৰা পৰম্পৰা হয় আৰু মানে ৰাইজৰ দৃষ্টিত বন্ধু বান্ধৱৰ দৃষ্টিত ঘৰৰ পৰিয়ালৰ দৃষ্টিত ভাল অভ্যাস মোক কয় দেই মই কিমান কি কৰিব পাৰিম মানে নিজৰ কথা ক'বলৈ বেয়া লাগে মই মানুহৰ দুখ সহিব নোৱাৰোঁ আৰু কেতিয়াবা এনেকুৱাও হয় নিজৰ মানি বেগটোৰ পৰা মই এটকা পইচা এটা ৰাখি পেলাই কেতিয়াবা মই ৰাইজক তেনেকৈ দি পাইছোঁ কেতিয়াবা সেইটো কাৰণে ঘৰত গালি শুনিবলগীয়াও হয় আৰু কেতিয়াবা আকৌ ঘৰৰ মানুহে কয় নাইতো এই গুণটো কেতিয়াবা কিছু কাৰণত ভালো হয় আৰু কিছু কাৰণত বেয়াও হয় তেনেকৈ ঘৰৰ ঘৰৰ মানুহৰ দৃষ্টিত সেইটো এটা ভাল গুণ বুলি ভাবোঁ আৰু কণ্ঠশিল্পী বা আপুনি খুব দিনে লিখেও গান যোৱাবাৰ নাচনীটো লিখিছে বা তাৰ আগতো বিহু কাশ্যপুৰো বহুতকেইটা গান লিখিছে বা আন শিল্পীসকলো বহুত আপুনি গান লিখিছে নীলাকাশ্বৰো আপুনি লিখিছে কুসুম কৈলাশৰ লগত একেলগে আছিলে বহুত কেইটামু গান লিখিছে কিন্তু এই গান লিখা বা গান গোৱাৰ আগত আপুনি কি কৰিছিল মই গান গোৱাৰ আগত আচলতে সেইটো বৰ দীঘলীয়া কাহিনী হ'লেও মই থুলমূলকৈ যিমানখিনি পাৰোঁ মই ক্লাছ ছিক্সত থাকোঁতে দেউতাই ঢুকাইছে খুজোৱে আৰু আমাৰ দুজন ল'ৰা তিনিগৰাকী ছোৱালী মানে পাঁচ ছটা সন্তান যেটা ক্লাস ময় ক্লাস সিক্স থাকতে যেটা দেউতাক নোহা হয় তারপর পরিস্থিতি খুব আসলে যোনে পাইছে পাই মই এটা সময়ত মই পান তামুলের দোকান দিয়েছিল আমার অল ইন্ডিয়াত মানে রাত্রা তিন পৰা মানুব মানে ডিউটিলে যাব আরম্ভ করে গতি মানে তিনটামান বজারপা আটটামান আটমান বজালেক মানে পান তামুলের দোকান দাম তারপরে আকাম স্কুল স্কুলৰ স্কুলের পরে ঘুরে ভাতকিটা খাই আকা আটমান বজায় তারপর গে পড়ি মেলি মানে পকা মিস্ত্ৰী যোগালাল কৰিছোঁ মই কাঠৰ মিস্ত্ৰী যোগালি কৰিছোঁ তেনেকৈ আৰু মই বহুত কিবা কিবি তেনেকুৱা আছে এই গানৰ ক্ষেত্ৰখনলৈ কেনেকৈ আহিল তাৰপিছত কাম কৰা হয় গানৰ ক্ষেত্ৰখনলৈ কেনেকৈ আহিল বুলি ক'লে এজন মানুহৰ নাম ল'বই লাগিব যিয়ে মোক চিনাকি কৰাই দিলে এই জগতখনৰ সৈতে তেওঁ হৈছে কৃষ্ণমণি চুতীয়া হয় ত' কৃষ্ণমণি চুতীয়াৰ ঘৰ বৰহাটত বৰহাটত দুলি এজন বৰা এটা বেছি দূৰ দূৰ হয় হয় সেইটো কাৰণে তেওঁ নতুনকৈ যেতিয়া তেওঁ মানে অনুষ্ঠানবিলাক কৰিব ল'লে কৰিব লওঁতে আমাৰ দুই এজনতে থাকি তেওঁ মানে আচলতে মানে আখৰা কৰিছিলে মানে বিহুৰ কাৰণে তো তেনেকৈ তেওঁলোকৰ চিনাকি তেনেকৈ চিনাকি হৈয়ে আমাৰ ঘৰতে থাকিব ল'লে এটা তেওঁ মোক দেখুৱালে ৰাস্তাটো আচলতে সেই আৰু মানে এই আপোনালোকৰ ঘৰত তেনেকুৱা কালচাৰেল পৰিৱেশ আছিল নে নাছিল কালচাৰেল পৰিৱেশ আছিল আমাৰ নাই নাই বুলি ক'ব নোৱাৰি মোৰ দেউতা মোৰ অলপ অলপকৈ মনত আছে দেউতাই খুব ভাল পাইছিল দেউতাই হৰিনাম দিহানাম খুব ভাল পায় তেওঁ তাৰপিছতে মোৰ খুড়া পদ্ম ৰাজকোঁৱৰ তাৰপিছতে মোৰ তেওঁ আছে এতিয়া আৰু মোৰ ককায়েদেউ স্বৰ্গীয় দুলু ৰাজকোঁৱৰ তেওঁ খুব ভাল ঢুলীয়া আছিল তেওঁলোকে বিহু গায় হুঁচৰি গায় মই তেতিয়াৰ পৰাই তেনেকুৱা এটা পৰিৱেশ আছিল আচলতে ঘৰখনত সৰুৰ পৰা এটা নিশ্চয় দুবছৰতো কোনো অনুষ্ঠান নাই নাই গতিকে নিশ্চয় প্ৰভাৱ যথেষ্ট পৰিছে বহুত পৰিছে বহুত বেছি এতিয়া বৰ্তমান কেনেকুৱা ব্যস্ততা বৰ্তমান ব্যস্ততাই আৰু আমি মাছ মাছ তাৰপিছত খেতি এইফালে পথাৰখন এইফালে পথাৰ এই পথাৰখন আমি খেতিত লাগি আছো তাৰপিছত মাছ প্ৰায় প্ৰায় আমাৰ বিছ বিঘামান হ'ব বিছ বিঘামান হ'ব আমি ইয়াতে অলপমান চেষ্টা কৰিছোঁ যোৱা বছৰ অলপমান হয় হয় আমাৰ আমাৰ গোটেই পৰিয়ালটো আচলতে ছেকেণ্ড পিৰিয়ডত আহি আছে মই আপোনালোকক দেখুৱাম গোটেইখিনিয়ে থাকিব দেখুৱাবলৈ চেষ্টা কৰিম মাছো মাৰিম সেয়াও আপোনালোকে দেখুৱাবলৈ চেষ্টা কৰিব নতুন গান ৰচনা কৰা হৈছে ইমান ধুনীয়া পৰিৱেশত থাকে যিহেতু হয় হয় মই নতুন কৰিছোঁ এটা নতুন কৰিছোঁ আৰু সেইটো মই এবাৰ নিজে গাম বলে ভাবিছো যোৱাৰ তুমি আছে ৰেনু কৰিছিল ৰেনু আছে ৰেনু এনেকুৱা দিনতে কৰিছিল আমি এবাৰ এটা ৰুনজুন বুলি এটা কৰি আছো ৰুনজুন বুলি কৰি আছো তাৰ এটা আৰু এটা সিলিমিলি বুলি এটা কৰি আছো চাওছ কেনেকুৱা কি হয় কি হয় নিশ্চয় আৰু ভৱিষ্যত পৰিকল্পনা কেনেকুৱা কি আছে ভৱিষ্যত পৰিকল্পনা মানে তো পৰিকল্পনা বহুত আছে কিন্তু আমাক করোনায় এনেকা এটা আমাক আমার পরিস্থিত মানে পিছিয়ে দিলে সেটার কারণে অলমান ভয়ও খাই আছে কিন্তু পরিকল্পনা যথেষ্ট পরিকল্পনা আছে আমি এখন ছুটি ছবি করার চিন্তা চর্চা করে আসলো কিন্তু এটা সাহস করবেন আসলাম চাওসন নিশ্চয় খুব সুন্দর খুব ভাল লাগিল এসে লাতুমণি রাজকর আপনার মরমর কণ্ঠশিল্পী আর খুব ধুনীয়া লিখেও তেখে আপনাদের গমেই পায় আরও গাঁত আজি উপস্থিত আসো গায়ে বয়ে ঘ আসো গমেই পাইছে লাহে লশুরাাম কুণ্ডলৈকে যাব যেহেতু বাইক লো তিনা যাব কাকো কাকোপথার হয়ে ডিরাগ গেট হয়ে নামচাই কুণ্ড রামকুণ্ড যাবলৈ চেষ্টা করি গতি সেই ভিডিও সময় আপনাদেরকে মূল সেকেন্ড চ্যানেল ট্রেভেল জিন্দেকি চাবি গোটেই জার্নি চাবলে হলে ডেসক্রিপশনত লিংকটো দিছো আপনাদের এবার চাব আর এইখিনিক কো এই ভিডিওর বিদায় লো কিন্তু কো যে সেকেন্ড ভিডিওত এই গোটেই পরিবেশ দেখুৱাম মাছ মারিম সকলবিল দেখি আর বিদায় ওকে বিদায় লসু ধন্যবাদ ধন্যবাদ